Phone lagay phone to my dear na video korar karone karone tar mukhon phuli ase homework koribo disu adha kori thoi dise rati he koribo bole lukabo dhurise dekhise ne iman bodmas hoise mane khali phone lagay nohole pa tv lagay rati pa online class korilu koralu aru moi nije to nokore jane horu soli aru nije koribo ne moi koralu lagi lagi tar pisot ek hopaman homework ase koribor karone hi tia phone lagay alop time diu kheribo phone to bondhu okol aji ako jabo laisu dhun hotor schoolot kiba eta kamor karone matise so schoolot loi jabo I have to go to the school. Yes, sir. Please come. I got the Kaiser by my video. The dear Motunuri School. I should as your point is very bad. Yeah, be so can I go? I got a mother. গধুলি টাইমত বহি লৈছো আমি বতা খাবৰ কাৰণে ওপৰত আৰু অকমান আপোনালোকক দেখাইছো আকাশখনৰ পৰিবেশ এইফালে অস্ত গৈ আছে আমাৰ সূৰ্য দেৱতা বেলিটো চাও কিমান এটা ধুনীয়া পৰিবেশ হৈছে আৰু ধুনীয়া বতা দি আছে ঠাণ্ডা পৰিছে অলপ নহলে দিনটো যিমান গৰম আছিল মান ধুনিয়া বতা দিছে এবারে চড়াই বলে খোললৈ উপতি আছে ইয়া চড়াই দিব মুঠৰ ওপৰত গধুলিৰ পৰিবেশটো খুব ভাল লাগে যেতিয়া এনেকৈ সূৰ্যটো অস্ত যাবৰ হয় তেতিয়া বেলিটো যেতিয়া অস্ত যায় বগলিবোৰ আমাৰ পণ্ডিতটো আহি আছে ইয়া দেখিছে কাপোৰ মেলা হেৰিবিলাকেৰে কি বনাইছে এয়া কাপোৰ মেলা পিন বৰেৰে বনাই আছে এইবিলাক গাড়ী মাত্ৰ গাড়ীটা গাড়ী
বাড়ি দেখছা? কিমান ধুনীয়া দেখিছে না, ওচৰৰ পৰা দেখাইছো ৰব। চাওক এইফালেৰে সূৰ্যটো অস্ত গৈ আছে। এতিয়া আমি বহুত টাইম ইয়াতে বহি থাকিম আৰু বহি থাকি গধূলি চাহ খাম, সেয়াই আৰু। তাৰ কাৰণে ভাবিছোঁ ভিডিঅ'টো আজি ইমানতে সামৰোঁ। আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আজি দিনটো কেনেকুৱা পালে কমেণ্ট কৰি জনাব, আৰু যদি ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি দিব আগলৈ মোৰ নতুন ভিডিঅ' পাবৰ কাৰণে। ঠিক আছে, তেতিয়াহ'লে যাওঁ, বাই বাই। অষ্টগামী সূৰ্যটো আৰু এবাৰ দেখাইছোঁ আপোনালোকক। দেখিছে?